হেল্ল' গাইজ, সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আজি আমাৰ মাজত আছে বয়সস্থ ব্যক্তি। এওঁৰ নামটো প্ৰথমে মোৰ চেনেলত তেওঁক স্বাগতম জনাইছোঁ। আপোনাৰ নামটো কৈ দিয়ক। মোৰ নাম শ্ৰী হেমচন্দ্ৰ বৰা। এওঁৰ নাম শ্ৰী হেমচন্দ্ৰ বৰা। আৰু আমি বৰ্তমান বেৰেটিৰ বিহমাৰী অঞ্চলৰ ওচৰৰ বাসিন্দা। আৰু কিছুমান ঘৰুৱা কথাৰ কাৰণে আমি আজি চেনেলটোত মই ভিডিঅ' এটি বনাই আছোঁ। প্ৰথম বিষয়টো আমি আপোনাৰ মতে আমাৰ যিখন গাঁৱত আপুনি চৰকাৰী ঘৰ পালে নাই? মই এতিয়ালৈ চৰকাৰৰ পৰা এটা ফুটা কৰিও পোৱা নাই। ৰেডিঅ'টো ঠিক হ'ব নেকি? চৰকাৰী ফুটা কৰি এটাও পোৱা নাই বৰ্তমানলৈকে এওঁ। নাই। আৰু এওঁ কেইবছৰ পিয়ন কৰি আছিলে, তেওঁ এটা কৰি আছিলে। কেইবছৰ কৰিলে আপুনি? মই কৰিলোঁ কি কৰোঁ 48 বছৰ। প্ৰথম আপুনি কিমান টকাৰ দৰমহাৰ পৰা আপুনি পাই আছিলে? 62 টকা। এয়া শুনিলে যে এওঁ 62 টকাৰ পৰা তেওঁ কৰ্ম কৰি আহিছে তেওঁ ডাকঘৰত। আৰু গৈ থৈ লাষ্ট আপুনি কিমানলৈকে পালে? যেতিয়া মানে নাই একো নাই। আপুনি ৰিটায়াৰ পৰা একো পোৱা নাই? পেঞ্চনটো নাই। পেঞ্চন নাই। শুনিলে? আৰু এটা কথাৰ মানে মূল আমাৰ ইয়াত এই গাঁওখনত যিমানখিনি ব্যক্তি আছে তেওঁলোকে আজিলৈকে আমাৰ যিটো অঞ্চলৰ বাসিন্দাসকলে এটাও ঘৰ পোৱা নাই, যিটো আমাৰ বিহমাৰী পঞ্চায়তৰ এলেকাৰ। আমাৰ এইটো চাইডে এটাও ঘৰ পোৱা নাই। আছে কিছুমান, নাম নকওঁ, পঞ্চায়তৰ কিছুমান ব্যক্তি যিসকলে নাম আহিলেও কাটি দিয়ে আৰু পুৱাই পাই থাকে। যাৰ নাম আছে তেওঁ পায়েই থাকিব, আৰু যাৰ নাম নাই আজিলৈকে ঘৰে পোৱা নাই। গতিকে চৰকাৰে আমাৰ ঘৰটো অকণমান বনোৱাৰ কাৰণে তেওঁলোকে চৰকাৰ ঘৰ নিদিয়ে বুলি কৈছে। কিন্তু পাবলগীয়া মানুহেতো নিদিয়ে। এতিয়াতো আমাৰতো বাহিৰা ইনকামটো নায়েই। গতিকে চৰকাৰৰ পৰা মই এই 70 বছৰ হ'ল, কিন্তু মই একো এটা ফুটা কৰি পোৱা নাই। চৰকাৰখন এনেকুৱা শুনিছে? তো চৰকাৰ মানে যিয়ে পাই থাকিব, আৰু যিয়ে নাপায় তাৰ মানে একোৱেই নাই। এইবিলাক হ'ল চৰকাৰী আঁচনি। গাঁৱৰ বহুতে কয়, যেতিয়া ভোটৰ সময় হয়, ভোট দিয়াৰ সময় হয়, পঞ্চায়ত যেতিয়া নিৰ্বাচন সময়ত বহুতে ক'ব যে মোক ভোটটো দিব, মই আপোনালোকৰ বহুত কিবা কিবি কৰিম। আহিব। আপোনাৰ মতে গামোচা লগাব লাগে নে নালাগে? এনেইতো ঘৰত গামোচাখন লগাব লাগে, কিন্তু গামোচাখন লগাই ল'লে গাঁও ফুৰিব কোনে? সেইটো কাৰ লছ হৈ আছে? গাঁও ফুৰিব কোনে? গামোচা বব নে গাঁও ফুৰিবলৈ যাব? এখন গামোচা বওঁতে যদি 6 মাহ লাগে, তেতিয়া সেইখন গামোচা তাঁতখন লগতকৈ নলগোৱাই ভাল। গতিকে গাঁও ফুৰিবলৈ সময় লাগিব। আমাৰ অসমীয়াৰ যিটো সংস্কৃতি বৰ্তমান এতিয়া হেৰাই গৈছে। হেৰাই মানে আৰু হেৰাই যাব, এইটোৱেই সাধাৰণ কথা। নতুন প্ৰজন্মৰ মানুহবিলাকে কি মানে একো কথাই নিশিকিব যে? নিশিকাতো। আজিকালি যিবিলাক উঠি আহিছে তেওঁলোকে কিছুমান বস্তু, এতিয়া তাঁতশালৰ বস্তু এটা যদি সোধা যায় এইটো কি বস্তু, সেইটো ক'ব পাৰিবনে? নোৱাৰে। বনো কি বস্তু? নাকিখলি কোনটো? শালিকি জুতীয়া কোনটো? ঘোঁৰা সাঙৰ কোনটো? সেইটো ক'ব পাৰিবনে? তেতিয়াহ'লে প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে একোৱে শিকিব নোৱাৰিব। আৰু কি ক'ম মই? শিপিনীৰ কথা। আজিকালিৰ যুগত এজন ল'ৰাই, শিক্ষিত ল'ৰা এটাই পাচি এটা বনাব পাৰিবনে? নোৱাৰে। গুড মৰ্ণিং ছাৰ। জানিলেও নবনায়। গুড মৰ্ণিং ছাৰ। আজিকালি এটা কথা চিন্তা কৰ, এটা ল'ৰাই মেট্ৰিক পাছ নকৰাকৈ তাক পথাৰলৈ যাবলৈ গ'লে সি পথাৰলৈ নাযায়। খেতিত আগ্ৰহ নাই।
আৰু ঘৰুৱা কামত কি আগ্ৰহ থাকিব নাথাকে নাথাকে। তেতিয়াহ'লে আজি এতিয়া এজনী ছোৱালীয়ে যদি মেট্ৰিক পাছ কৰে সি তাৰ পথাৰলৈ ৰুবলৈ যাব হাজিৰা বিচাৰি একচুৱেলি মোৰ মতে এইবিলাক যে বাপেক মাকে চল দিয়াৰ কাৰণে মেইন কথা হৈছে বাপেক মাকে চল দিয়ে। একো এটা কামত আজিলৈকে মই একো কৰিব দেখা নাই। কিছুমান টাউনীয়া অঞ্চলত দেখোঁ মই তেওঁলোকে নিজে মানুহ ৰাখে কাম কৰা। তো যিখিনি খানা বনোৱাৰ পৰা ধৰি যিখিনি ঘৰৰ কাম এতিয়ালৈকে বৰ্তমান কোনো নিশিকেই, তেনেকুৱা ক্ষেত্ৰও আছে। আছেতো এতিয়া ল'ৰা ছোৱালী এটা পঢ়িবলৈ তই পঢ়ে যা, তই কামলৈ যাব নালাগে, কিন্তু কামৰ মাজতে পঢ়িব লাগিব। পঢ়াৰ মাজতেই তোমাৰ কামখিনি কৰিব লাগিব, তেতিয়াহে চব ফালৰ পৰা আহিব। যদি এটাতে ধ্যান, পঢ়াটো নহ'ব, কামতো নহ'ব। পঢ়াত মন কৰিলে তেওঁলোকে বাহিৰা কথা চিন্তা কৰি থাকিব, মোবাইলটো লৈ মোবাইল খেলি থাকিব, গতিকে পঢ়াও নহ'ল। পথাৰলৈ চাহ অকণ দিবলৈ যাবলৈ গ'লেও বোলে মই নোৱাৰোঁ, মোৰ কাম আছে। মানে মই যি দেখিছোঁ 95% মানুহে একো এটা কামত মানে হেৰি কৰিব নোৱাৰে। মেইন উদ্দেশ্যবিলাক এয়াই আছিলে আজি। আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চাই আছা, লাইক কৰিবা, কমেণ্ট কৰিবা, আৰু চেনেলটোত নতুনকৈ আহিছা তো ছাবস্ক্ৰাইব কৰি দিবা। আজিলৈ ইমানেই আৰু